শইকীয়াৰ আপোনালোক চব নতুন ভিডিঅ' লৈ আজি মোক মহিন্দ্ৰাই কৈছিলে যে তেওঁলোকৰ যিখন নতুন 3XO সেইখনৰ এটা ৰিভিউ ভিডিঅ' বনাব লাগে আৰু মই ক'লো যে ৰিভিউ ভিডিঅ' মানে নৰ্মেলকৈ বনালে ভাল নালাগিব তো মই বোলো গাড়ীখন উলিয়াই লৈ যাওঁ আপোনালোকক চলাবলৈ দিয়ক মোক আৰু এখন নহয় দুখন নহয় গোটেই যিমান ভেৰিয়েণ্ট আছে চব উলিয়াই লৈ আহিছোঁ একদম ধুনীয়াকৈ ৰিয়েল ৰ'দত চলাই কি আছে ফিচাৰ্ছ গোটেইখিনি চাম আৰু আপোনালোকে যদি ল'ম বুলি ভাবে বস্তুটো মানে কিমান কি আছে গোটেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' আহক এইটো ভিডিঅ' আৰম্ভ কৰোঁ আৰু XUV 3XOৰ ভিডিঅ' বনাবলৈ আহিলোঁ আৰু ভগৱানে আমাৰ ওপৰত কৃপা কৰিছে কাৰণ এইখিনি বহুত ৰ'দ দি আছিলে আজি ৰাতিপুৱাও ৰ'দ দিয়া আছিলে কিন্তু এতিয়া বৰষুণ দিয়া আৰম্ভ কৰিছে ত' সেইকাৰণে বৰষুণ দিয়াৰ আগতে মানে বৰষুণ ডাঙৰকৈ অহাৰ আগতে গাড়ীখনৰ বিষয়ে অলপ চাই লওঁ এইপিনে আছে আমাৰ পাৰ্চনেল চেলছ এক্সিকিউটিভ গোবিন্দ আছে আৰু এইপিনে আমাৰ দুৰ্লভ আছে নমস্কাৰ তো তেওঁলোকৰ পৰা জানিব বিচাৰিম ইয়াত কি ফিচাৰ্ছ আছে এইখন আমাৰ MX3 Pro মডেল হয় XUV 3XOৰ এটা আপোনাৰ 3 নম্বৰ ভেৰিয়েণ্ট MX চিৰিজৰ অ'কে ঠিক আছে ইয়াত দুটা চিৰিজ আহে MX চিৰিজ আৰু এটা হ'ল AX চিৰিজ অ'কে MX আৰু AXৰ মাজত ডিফাৰেঞ্চটো AXৰ ডিফাৰেঞ্চ হ'ল আপোনাৰ এডিনক্স কাৰ কানেক্টিভ ফিচাৰ মানে কানেক্টিভিটি মোবাইলৰ কানেক্টিভিটি থাকিব মোবাইলত কানেক্টিভ কৰি আপুনি গাড়ীখনৰ গোটেই ডিটেইলছ কৰিব পাৰিব পাৱাৰ উইণ্ড'জ খুলিব পাৰিব ইঞ্জিন ষ্টাৰ্ট বুটাম ইঞ্জিন অন কৰিব পাৰিব আপুনি ইয়াৰ সব গোটেইখিনি কাম কৰিব পাৰিব অ'কে ঠিক আছে আহক আপোনাৰ মই গাড়ীখন দেখাই লৈছোঁ অ'কে বৰষুণ বহুত ডাঙৰকৈ দিয়া আৰম্ভ কৰিছে তাৰ আগতে আমি ভিতৰৰ ইণ্টেৰিয়ৰখিনি চাই লওঁ ইণ্টেৰিয়ৰখিনি আপোনাক দেখাই আছোঁ এইখন হ'ল MX3 Pro মডেল 3 নম্বৰ ভেৰিয়েণ্ট আপোনাক দেখালোৱে এতিয়া ইণ্টেৰিয়ৰতে দেখাইছোঁ আপোনাক ইয়াত ফাৰ্ষ্ট অফ অল 6 এয়াৰবেগ মানে ইয়াত 6টা এয়াৰবেগ আছে ড্ৰাইভাৰটো আছে কো ড্ৰাইভাৰটো আছে আৰু পাছতো আছে সাইডত আছে চাগে ন 6টা এয়াৰবেগ আপোনাৰ গাড়ীখন দিয়া হৈছে মানে এইটো বেছ ভেৰিয়েণ্টৰ পৰা আছে নে আমাৰ বেছ ভেৰিয়েণ্টৰ পৰা 6টা এয়াৰবেগ আপুনি পাব মানে যিকোনো 3XOৰ আপুনি বেছ ভেৰিয়েণ্টৰ পৰা 6টা এয়াৰবেগ পাম বেছ ভেৰিয়েণ্ট 6টা ভেৰিয়েণ্ট আপোনাৰ ফাৰ্ষ্ট প্ৰথম আহিছে আমাৰ মাৰ্কেটত প্ৰথম আহিছে Mahindra XUV প্ৰথম ষ্টাৰ্টিং মডেলৰ পৰা 6টা এয়াৰবেগ দিছে 10.25 ইনফৰটেইনমেণ্ট চিষ্টেম অ'কে আৰু এখন ডিজিটেল ক্লাষ্টাৰ অ'কে ঠিক আছে ইয়াতে আপুনি গোটেই ইনফৰমেশ্যনখিনি পাব ইয়াত আপুনি মিউজিক চিষ্টেমৰ পৰা টাচ স্ক্ৰীন আপোনাৰ নেভিগেশ্যন গোটেইখিনি ইয়াত আপুনি চাব পাৰিব এটা আপোনাৰ ষ্টিয়াৰিঙত কণ্ট্ৰল দিছে ষ্টিয়াৰিঙত কণ্ট্ৰল আপুনি ইয়াত মোবাইলৰ চাউণ্ড অফ কৰিব পাৰিব ইয়াৰ পৰা মোবাইল কানেক্ট কৰিব পাৰিব ইয়াত আপোনাৰ ক্ৰুজ কণ্ট্ৰল দিছে ইয়াত ক্ৰুজ আপুনি ছেট কৰিব পাৰিব ক্ৰুজ মাইনাছ প্লাছ এইখিনি কৰিব পাৰিব ঠিক আছে ইয়াত আপোনাৰ ৱায়াৰলেছ চাৰ্জাৰ দিছে অ'কে ষ্টাৰ্টিং মডেল আপোনাৰ MX2 মডেলৰ পৰা ৱায়াৰলেছ চাৰ্জাৰ আপোনাৰ আহিব অ'কে আপোনাৰ 6 স্পীড মেনুৱেল ট্ৰান্সমিশ্যন দিছে আপোনাৰ এখন মেনুৱেল হয় 6টা আৰু ৰিভাৰ্ছটো এতিয়া 5টা গিয়াৰ দিছে 7টা গিয়াৰ পাইছে আপুনি আৰু ইয়াত আহিছে আপোনাৰ ছানৰুফ আহিলে অ'কে এখন আপোনাৰ ছানৰুফ হয় আৰু ছানৰুফ মানে এইটো কোনটো ভেৰিয়েণ্টৰ পৰা আছে হয় ছানৰুফ আমাৰ আপোনাৰ MX2 ভেৰিয়েণ্টৰ পৰা আপোনাৰ ছানৰুফ আৰু পেনোৰামিক টাইপৰ ছানৰুফ পাম নেকি ক'বাত হয় পেনোৰামিক ছানৰুফ নহয় আমাৰ স্কাইৰুফ পাব স্কাইৰুফ ন হয় স্কাইৰুফ পাব AX7L ত পাব আপুনি স্কাইৰুফ পাব অ'কে ইয়াত আহিব আপোনাৰ কুল গ্ল'ব বক্স অ'কে এইটো আপোনাৰ বক্সটো হয় ইয়াত কুল হৈ যাব আপোনাৰ ইয়াত আপুনি কিবা কিবি ৰাখিব পাৰিব মেডিচিনৰ পৰা ধৰি লৈ ঠাণ্ডা আপুনি বস্তুখিনি ইয়াত ৰাখিব পাৰিব আপোনাৰ ৰিয়াৰ AC দিয়া হৈছে অ'কে আৰু ইয়াত আপোনাৰ ৰিয়াৰ পেচেঞ্জাৰৰ কাৰণে ইয়াত পাৱাৰ উইণ্ড'খন ইয়াত চুইচ দিয়া হৈছে অ'কে 4খন পাৱাৰ উইণ্ডো আহিব আপোনাৰ তাত AC কণ্ট্ৰলটো বহুত ধুনীয়া হয় ইয়াত আপোনাৰ 7 স্পীকাৰ দিয়া হৈছে অ'কে আৰু আমাৰ যিখন আপোনাৰ টপ মডেলখনত আপোনাৰ হাৰমন কাৰ্ডন এটা মিউজিক চিষ্টেম দিয়া হৈছে অ'কে য'ত মাৰ্চিডিজ ব্ৰেণ্ডত দিয়া হয় যিটো মিউজিক চিষ্টেম সেইটো হাৰমন কাৰ্ডন দিয়া হৈছে এতিয়া আমি প্ৰথম XUV 3XOৰ দুটা পপুলাৰ মডেল MX3 Pro আৰু এইপিনে আছে AX5 এখন ব্লু কালাৰত আছে আৰু এখন আছে ৰেড কালাৰত সেই দুখন আমি প্ৰথম চাই লওঁ আৰু নতুন মানে কি কৰিছে 3XOখনত লুকছটো চাই লওঁ এয়া চাওক ইয়াত যোনটো DRL দিছে এইটো ডুৱেল DRL আছে একদম C ষ্টাইলত দেখি ভাল লাগিছে আৰু প্ৰজেক্টৰ হেডলেম্প LED প্ৰজেক্টৰ হেডলেম্প আৰু ইয়াত যোনটো টপ মডেলত ফগ লাইট আহিব সেইটো LED আহিব বোলে আৰু এইপিনে চাওক চকাকেইটা চাওঁ প্ৰথম এই চকাকেইটা 16 ইঞ্চ ভেক্টৰ হুইল আছে এইটো দেখি সঁচাকৈ ভাল লাগিছে এইটো এলয় নহয় যদিও কিন্তু লুকছটো কিন্তু বহুত ধুনীয়া আহিছে তো অভাৰঅল লুকছটো চাওক বডি ক্লেডিঙৰ সতে মানে গাড়ীখন অলপ পুৰা অলপ মাছো টাইপ ফিল এটা আহিছে মানে অলপ গপচ লাগিছে গাড়ীখন দেখিবলৈ আৰু চবতছে বেছি ভাল লাগিছে মোৰ এই বেক চাইডটো যিটো টেইল লেম্প দেখিছে এইটো ইনফিনিটি টেইল লেম্প বুলি কয় একদম ইমূৰৰ পৰা সিমূৰলৈকে আছে এইটো ৰাস্তাত যেতিয়া চলি যায় লুকছটো বহুত ধুনীয়া দিয়ে মানে অভাৰঅল যোনটো লুকছ আছে আগৰ যোনখন XUV 300 আছিলে 300 আছিলে তাতকৈ বহুত বেছি বেলেগ লাগিছে বহুত বেছি দেখিবলৈ মডাৰ্ণ লাগিছে XUV মানে 700 নিচিনাই ফিল আহিছে আৰু এইপিনে চাওক এইখন ব্লুখন আৰু MX আৰু AXৰ মানে ডিফাৰেঞ্চ আছে ইয়াত আছে এড্ৰেনক্স এইখনত আছে এড্ৰেনক্স মানে কানেক্টিভিটি আছে কাৰ কানেক্টিভিটি আপুনি মোবাইলৰ পৰা কণ্ট্ৰল কৰিব পাৰিব গাড়ীখন ঘৰৰ পৰা মোবাইলৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব AC অন কৰিবলগীয়া হ'লে AC অন কৰিব পাৰিব ইয়াত আছে এলয় হুইল 16 ইঞ্চ এলয় হুইল
ডায়মণ্ড কাট এলয় হুইলছ আৰু ইয়াৰ প্ৰতিটো ভেৰিয়েণ্টতে আপোনালোকে পাব 4টা চকাতে ডিস্ক ব্ৰেকছ আৰু লগতে EBD আৰু ABSৰ দৰে ছেফটি ফিচাৰ্ছ পাব। আৰু মুকলি পথাৰৰ 36 ডিগ্ৰী গৰম সহ্য কৰিব নোৱাৰি আমি আকৌ ঘূৰি আহিলোঁ বিশ্বনাথ অশোক অটো মহিন্দ্ৰা ডিলাৰ নৰ্থ লখিমপুৰলৈ। এতিয়া আমি চাওঁ ইয়াৰ লেগ ৰুমটো, মানে পাছৰ চিটত বহিবলৈ কিমান কমফৰ্টেবল হয়। এয়া চাওক লেগ ৰুম চাওক, এইটো আগৰ চিটত মানে নৰ্মেলি বহিব পৰাকৈ ৰাখিছোঁ আৰু মোৰ চাওক গেপটো চাওক কিমান ধুনীয়া। আৰু এইফালে হেডৰুমটো একচুৱেলি মোৰ সমান বয়সৰ মানুহৰ মানে বয়সৰ নহয়, মোৰ সমান হাইটৰ মানুহৰ কাৰণে যথেষ্ট ধুনীয়া হেডৰুম, কিন্তু মোতকৈ যদি ওখ হয় অকণমান আনকমফৰ্টেবল হ'ব পাৰে। আৰু ইয়াত 3জন মানুহ ধুনীয়াকৈ বহিব পাৰিব। এয়া চাওক যথেষ্ট আহল বহল স্পেচ, ইয়াত 3জন মানুহ বহুত ধুনীয়াকৈ বহিব পাৰিব। মানে এইটো ছেগমেণ্টৰ গাড়ীত এই যোনটো পাছৰ চিটৰ হেৰিটো ৱাইডটো এইটো যথেষ্ট বহল হয়। আৰু এতিয়া আমি চাওঁ ইয়াৰ বুট স্পেচটো, ইয়ালৈকে আছে বোলে 295 লিটাৰ মানে পাৰ্চেল ট্ৰেলৈকে, আৰু ইয়াৰ ওপৰলৈকে 364 লিটাৰ আছে। কিন্তু এইটো কোৱাৰ কথাহে, একচুৱেলি বাকচ চাকচ লৈ গ'লে কিমান ধৰে সেইখিনি আমি টেষ্ট কৰি চাম। এইখিনি আছে আমাৰ ওচৰত ট্ৰলি বেগ, এইখিনি উঠাই চাওঁ এই গোটেইখিনি ধৰে নে নধৰে। ইয়াত আছে 1, 2, 3, 4, এটা ডাফল বেগো আছে। চ' ইমানখিনি বস্তু একচুৱেলি এটা ফেমিলিয়ে যদি ফুৰিবলৈ যায় ইমানখিনি বস্তু সাধাৰণতে লগত লৈ যায়। ত' এইখিনি বস্তু ইয়াত ধৰিব নধৰিব গোটেইখিনি আমি ট্ৰাই কৰি চাম। এইখিনি চাওক ধুনীয়াকৈ ধৰি গ'ল, কিন্তু একচুৱেলি ক'ব গ'লে ধুনীয়াকৈ ধৰিলে মানে ইয়াত আৰু বৰ জেগা আছে, এইটোতো তললৈকে সোমোৱাই নাই, ইয়াৰ ওপৰত আৰু এটা বেগ ধৰি যাব। আৰু এতিয়া এইখনৰ ইণ্টেৰিয়ৰটো চাওঁ, এইটো চাওক ইয়াত ছফ্ট টাচ আছে আৰু এইটো ইয়াত টেক্সাৰ আছে ধুনীয়া, আৰু এইটো পূৰা হোৱাইট কালাৰ ইণ্টেৰিয়ৰ দিছে, যথেষ্ট মানে প্ৰিমিয়াম লাগিছে। আৰু এইখন ডিছপ্লেখন চাওক, ডিছপ্লেখন যথেষ্ট ডাঙৰ হয়। ইয়াতো আছে ডিজিটেল ডিছপ্লে, মানে ইয়াত হেৰি এনালগৰ চিষ্টেমেই নাই, ইয়াতো ডিজিটেল ডিছপ্লে, ইয়াতো ডিজিটেল ডিছপ্লে, যথেষ্ট ডাঙৰ ডিছপ্লে হয়। আৰু লগতে এইখন চাওক, এখন হৈছে অটোডিম, এখন অটোডিম আছে যিটো XUV 700টো নাই। আৰু ইয়াত পাব আপোনালোকে এডাছ, মানে এখন কম্পেক্ট চাইজৰ গাড়ীত এডাছ ফিচাৰ্ছ আছে। আৰু এখন হৈছে অট'মেটিক, আৰু ইয়াত অটো হোল এচিছ আছে, মানে Your vehicle is running on low fuel. Please refill. এতিয়া দেখিলে নহয় ইলেক্ট্ৰাই কৰি দিলে, ফিউল কম হওক, টায়াৰ প্ৰেছাৰ কম হওক, গোটেইখিনি ইলেক্ট্ৰাই কৰি দিব। একচুৱেলি সঁচা কথা ক'ব গ'লে এখন সৰু কম্পেক্ট গাড়ীত মহিন্দ্ৰাই মানে ফিচাৰ্ছ ভৰাই দিছে। চ' এইখিনিয়ে আছিলে মহিন্দ্ৰা XUV 3XOৰ বেছিক ফিচাৰ্ছখিনি। ইয়াৰো উপৰি বহুত ফিচাৰ্ছ আছে, যেনে 360 কেমেৰাৰ পৰা ঢেৰ কিবা কিবি আছে। গোটেইখিনি যদি ক'বলৈ যাওঁ তেতিয়া 2 ঘণ্টাৰো ওপৰত লাগিব, এই ভিডিঅ'টো দীঘল হৈ যাব। কিন্তু এতিয়া বিশ্বনাথ অশোক অটো মহিন্দ্ৰা ডিলাৰ নৰ্থ লখিমপুৰৰ এই XUV 3XOখনৰ যিটো লঞ্চিং ইভেণ্ট আছিলে তাৰ এটা মণ্টাজ চাই লওঁ আহক। চ' এইটো ভিডিঅ' ইমানটা সামৰো, আকৌ লগ পাম আনটা ভিডিঅ'ৰ সৈতে। আৰু আপোনালোকে যদি গাড়ীখনৰ বিষয়ে বিশেষ জানিব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট নাম্বাৰ দিয়া আছে ডেছক্ৰিপশ্যনত, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু যে আপোনালোকে দেখিছিলে ড্ৰোন শ্বটটো, য'ত মোৰ ড্ৰোনখন ক্ৰেছ হৈছিলে এই ভিডিঅ'টোৰ বিগিনিঙতে, একচুৱেলি মোৰ ড্ৰোনখন ক্ৰেছ হোৱা নাই, মাটিত লাগি খালি উপৰি আহিছিলে। আপোনালোকে চিন্তা নকৰিব, মোৰ ড্ৰোন ঠিকে আছে। চ' আকৌ লগ পাম এটা ভিডিঅ'তে, টিল দেন ষ্টে কেৰি মেন অলৱেজ বি পজিটিভ, বাই বাই।